নমস্কাৰ প্ৰিয় দৰ্শক, আজি আপোনালোকৰ মাজলৈ এটি নতুন ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ আপোনালোক কুশলে আছে। এতিয়া বগৰীৰ বতৰ, সেয়েহে আপোনালোকলৈ মই বগৰীৰ টেঙা মিঠা জ্বলা ৰেচিপি এটা লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টি চাই ভাল পাব। আপোনালোক যদিহে মোৰ চেনেলটিলৈ নতুনকৈ আহিছে তেনেহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আহক তেনেহ'লে এই নতুন ৰেচিপিটো আৰম্ভ কৰোঁ। এই ৰেচিপিটোৰ বাবে আমাক লাগিব গোটা জালুক এচামুচ, বগা সৰিয়হ, ধনিয়া গুটি এচামুচ, মেথি গুটি, শুকান জ্বলা, লং, ডালচেনি আৰু পাঁচফোৰণ। এয়া আপোনালোকক মই দেখুৱাই দিছোঁ। এতিয়া মই এই সকলোখিনি সামগ্ৰী কেৰাহী এখনত গৰম কৰি লৈ মিক্সিত গুড়ি কৰি লৈছোঁ। এয়া আপোনালোকে দেখিছে মই এনেদৰে শুকান বগৰী ৰ'দত ভালদৰে শুকুৱাই লৈছিলোঁ। মিঠা আচাৰ বনাবলৈ গুড়ৰ প্ৰয়োজন, সেয়েহে গুড় মই এনেদৰে গৰম কৰি গলাই লৈছোঁ। গুড়ত শিলগুড়ি বা কিবা লেতেৰা থাকিব পাৰে, সেয়েহে চেকনিৰে এইদৰে গুড়খিনি চেকি লৈছোঁ। এতিয়া কেৰাহীখন গৰম হ'বলৈ দি ইয়াত মই অলপ সৰিয়হ তেল দি দিছোঁ আৰু ইয়াতে মই শুকান জলকীয়া কেইটামান দি দিছোঁ। বগৰীকেইটা বহাই দি অলপ লৰাই গুড়খিনি ঢালি দিছোঁ আৰু জোখমতে নিমখ, হালধি এড কৰি দিছোঁ। গুড়ি কৰি লোৱা মছলাখিনি মই ইয়াতে এড কৰি দিছোঁ। লাল মিৰ্চি অলপো এড কৰি দিছোঁ কালাৰৰ বাবে। এতিয়া এই সকলোখিনি ভালদৰে উতল আহিবলৈ দি এনেদৰে মই এঠা এঠা ভাৱ যেতিয়া আহিব তেতিয়াই নমাই দিব। আপোনালোকে দেখিছে, ভালদৰে চাই ল'ব। এতিয়া মোৰ বগৰী আচাৰ প্ৰায় ৰেডি হৈ গৈছে। মই অলপ ঠাণ্ডা হোৱাৰ পিছত এনেদৰে কাঁচৰ বটলত ভৰাই থৈছোঁ। মাজে মাজে ৰ'দাই থাকিব। খাবলৈ খুবেই টেষ্টি হৈছে। আপোনালোকে বনাই খাই চাবচোন আৰু ভিডিঅ'টি চাই কেনে পালে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। ভিডিঅ'টি শেষলৈ চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ।